গান্ধীৰ ৰচনা। জন্ম 1859 খ্ৰীষ্টাব্দত 2 অক্টোবৰ তাৰিখে গুজৰাট ৰাজ্যৰ পৰবন্দৰ নামৰ ঠাইত মহাত্মা গান্ধীৰ জন্ম হৈছিল। তেওঁৰ দেউতাকৰ নাম কৰমচন্দ গান্ধী আৰু মাকৰ নাম পুতলিবাই গান্ধী। গান্ধীজীৰ সম্পূৰ্ণ নাম হ'ল মোহনদাস কৰমচন্দ গান্ধী। শিক্ষা গান্ধীজীৰ ল'ৰাকালচোৱাত প্ৰাথমিক আৰু হাইস্কুলীয়া শিক্ষা পৰবন্দৰতে গ্ৰহণ কৰিছিল। 17 বছৰ বয়সত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত তেওঁ বেৰিষ্টাৰী পঢ়িবলৈ বিলাতলৈ যায়। 1891 খ্ৰীষ্টাব্দত বিলাতত বেৰিষ্টাৰী পাছ কৰি ভাৰতলৈ ঘূৰি আহে। জীৱন গান্ধীজীয়ে বিলাতৰ পৰা ঘূৰি আহি পুনতে ওকালতি আৰম্ভ কৰে, কিন্তু কিছুদিনৰ পাছত তেওঁ আফ্ৰিকালৈ যায় আৰু তাতে তেওঁৰ ৰাজহুৱা জীৱনৰ কাম আৰম্ভ হয়। সেই সময়ত আফ্ৰিকাত থকা ভাৰতৰ লোকসকলৰ ওপৰত ইংৰাজসকলে নানান ধৰণৰ অত্যাচাৰ চলাইছিল। সেয়ে ইংৰাজসকলে গান্ধীজীক ভাল চকুৰে নাচাইছিল। ইয়াৰ কিছুদিনৰ পাছত গান্ধীজী পুনৰ ভাৰতলৈ ঘূৰি আহিছিল। সেই সময়ত ভাৰতবৰ্ষ ইংৰাজসকলে শাসন কৰিছিল। ইংৰাজসকলে দেশ শাসনৰ নামত প্ৰজাৰ ওপৰত নানান অত্যাচাৰ আৰু বিভিন্ন ধৰণৰ শাস্তি দিছিল। গান্ধীজীয়ে এই অত্যাচাৰত দেশৰ স্বাধীনতাৰ বাবে 1931 খ্ৰীষ্টাব্দত লোণ আইন অমান্য, ভাৰত ত্যাগ আন্দোলন আদি তেওঁ অংশগ্ৰহণ কৰে। মূল মন্ত্ৰ গান্ধীজীৰ মূল মন্ত্ৰ আছিল সত্য, অহিংসা আৰু অস্পৃশ্যতা বৰ্জন। তেওঁ সকলোকে এজন ঈশ্বৰৰ সন্তান বুলি ভাবিছিল। মৃত্যু 1948 খ্ৰীষ্টাব্দৰ 30 জানুৱাৰী দিনা আবেলি প্ৰাৰ্থনা কৰিবলৈ যাওঁতে নাথুৰাম গডছে নামৰ এজন আততায়ীৰ গুলীত এই মহান ব্যক্তিগৰাকীৰ দেহাৱসান ঘটে। সামৰণি গান্ধীজীৰ মৃত্যু হ'ল সঁচা, কিন্তু তেখেতৰ জীৱনৰ আদৰ্শ আজিও প্ৰতিজন ভাৰতবৰ্ষী লোকৰ মাজত জিলিকি আছে। যদি আপোনালোকক এই ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই।